প্রেমিতলৈ স্বাগতম জানাইছো মহিমাক যে বিএসএনএলৰ কোটি কোটি গ্রাহকৰ বাবে ভাল খবৰ দুৰ্গা পূজাৰ সময়তে বিএসএনএলৰ 4G সেৱা উপলব্ধ কৰিব আৰু বিএসএনএলৰ 4G সেৱা আপুনি লাভ কৰিব ইতিমধ্যে বিএসএনএলৰ কৰ্তৃপক্ষই 4G সিম দিছে বিএসএনএলৰ গ্রাহকসকলৰ মাজত আৰু সমগ্র দেশতে 25,000ৰ অধিক টাৱাৰ বহুৱা হৈছে বিএসএনএলৰ গতিকে যি সময়ত এতিয়া জিও বা এয়ারটেলৰ নিৰিখ বৃদ্ধিৰ পিছত হাহাকাৰ লাগিছে জনতাৰ সেই সময়তে সাধাৰণ জনতা সকাহ দিছে বিএসএনএলে বহুকেইটা অফাৰ লৈ আহিছে বিএসএনএলে কোটি কোটি বিএসএনএলৰ গ্রাহকৰ বাবে ভাল খবৰ আহি পৰিছে দুৰ্গা পূজাৰ সময়তে মুকলি হ'ব বিএসএনএলৰ 4G সেৱা মুকলি হ'ব সমগ্ৰ দেশতে বহুৱা হৈছে 25,000 4G টাৱাৰ বহুৱা হৈছে বিএসএনএলত গতিকে এয়া বিএসএনএলৰ গ্ৰাহকসকলৰ বাবে ভাল খবৰ আপুনি যদি আপোনাৰ নাম্বাৰ পৰ্ট কৰিম বুলি ভাবিছে বিএসএনএলত তেন্তে আপুনি শীঘ্ৰে কৰিব পাৰিব ইতিমধ্যে গ্ৰাহকৰ মাজত 4G চিম বিতৰণ কৰিছে বিএসএনএল কৰ্তৃপক্ষই জিও এয়ারটেল ভোডাফোনৰ নিৰিখ বৃদ্ধিৰ সময়তে বিএসএনএলে আগবঢ়াইছে গ্রাহকৰ বাবে বাম্পাৰ অফাৰ 15টাকৈ প্লেনত গ্রাহকৰ বাবে বাম্পাৰ অফাৰ আগবঢ়াইছে বিএসএনএলে 107টকাৰ প্লেনত 35 দিনলৈ 200 মিনিট ফোন কৰাৰ সুবিধা আগবঢ়াইছে বিএসএনএলৰ তৰফৰ পৰা 118টকাৰ ৰিচাৰ্জতে আনলিমিটেড ভইচ কলৰ সৈতে 10 GB ডাটাৰ সুবিধা লাভ কৰিব 153টকাত প্লেনত আনলিমিটেড ভইচ কলৰ সৈতে 26 GB ডাটাৰ সুবিধা লাভ কৰিব বিএসএনএলৰ গ্ৰাহকসকলে 199টকাৰ ৰিচাৰ্জত প্ৰতিদিনে 2 GB ডাটাৰ সৈতে 30 দিনৰ ভেলিডিটি লাভ কৰিব 149টকাৰ প্লেনত আনলিমিটেড কলৰ সৈতে 45 দিনৰ ভেলিডিটি লাভ কৰিব বিএসএনএলৰ গ্ৰাহকসকলে 347টকাৰ প্লেনত আনলিমিটেড ভইচ কলৰ সৈতে প্ৰতিদিনে 2 GB ডাটাৰ 54 দিন লাভ কৰিব আৰু 599টকাৰ প্লেনত আনলিমিটেড ভইচ কলৰ সৈতে প্ৰতিদিনে 3 GB ডাটা লাভ কৰিব 666টকাৰ প্লেনত আনলিমিটেড ভইচ কলৰ সৈতে প্ৰতিদিনে 2 GB ডাটা 105 দিনৰ ভেলিডিটি লাভ কৰিব 699টকাৰ প্লেনত আনলিমিটেড ভইচ কলৰ সৈতে 130 দিনৰ ভেলিডিটি লাভ কৰিব 197 প্লেনৰ সৈতে আনলিমিটেড ভইচ কল প্ৰতিদিনে 2 GB ডাটা সহ 180 দিনৰ ভেলিডিটি লাভ কৰিব বিএসএনএলৰ গ্ৰাহকসকলে 1499টকাৰ প্লেনত আছে বাম্পাৰ অফাৰ এয়া বিএসএনএলৰ কেৱল বিএসএনএলৰ গ্ৰাহকসকলৰ বাবে বিএসএনএলৰ তৰফৰ পৰা দিছে বাম্পাৰ অফাৰ আনলিমিটেড ভইচ কলৰ সৈতে আছে 24 GB ডাটা আৰু 337 দিনৰ ভেলিডিটি 1999টকাৰ প্লেনত আছে আনলিমিটেড ভইচ কলৰ সৈতে 600 GB ডাটা এয়া জিঅ' ভোডাফোন এয়াৰটেলৰ মূল্য বৃদ্ধিৰ পিছতে এতিয়া লাখ লাখ গ্ৰাহকে নিজৰ মোবাইল নম্বৰ পৰ্ট কৰিছে বিএসএনএললৈ আৰু আপুনি বাম্পাৰ অফাৰ লাভ কৰিব বিএসএনএলৰ তৰফৰ পৰা দিয়া হৈছে বাম্পাৰ অফাৰ কিমান টকাত আপুনি লাভ কৰিব যিহেতু অতি কম নিৰিখ এয়া জিঅ' এয়াৰটেলে নিৰিখ বৃদ্ধিৰ পিছতে বিএসএনএলৰ গ্ৰাহকসকলৰ বাবে ভাল খবৰ বিএসএনএলে অফাৰ দিছে সাধাৰণ জনতাক ইতিমধ্যে দুৰ্গা পূজাৰ সময়তে মুকলি কৰা হ'ব বিএসএনএলৰ 4G সেৱা মুকলি কৰা হ'ব আৰু সমগ্ৰ দেশতে বহুৱা হৈছে 25,000 4G টাৱাৰ বহুৱা হৈছে সমগ্ৰ দেশতে 25,000 4G টাৱাৰ বহুৱা হৈছে আৰু ইতিমধ্যে গ্ৰাহকৰ মাজত 4G চিম বিতৰণ কৰিছে বিএসএনএল কৰ্তৃপক্ষ জিঅ' এয়াৰটেল ভোডাফোনৰ নিৰিখ বৃদ্ধিৰ পিছতে বিএসএনএলে আগবঢ়াইছে এতিয়া সাধাৰণ জনতালৈ বাম্পাৰ অফাৰ আগবঢ়াইছে আৰু 15টাকৈ প্লেনত গ্ৰাহকৰ বাবে বাম্পাৰ অফাৰ আগবঢ়াইছে বিএসএনএলে 15টাকৈ প্লেনত আগবঢ়াইছে 107টকাৰ প্লেনত আপুনি 35 দিনলৈ 200 মিনিট ফোন কৰাৰ সুবিধা লাভ কৰিব 107টকাৰ প্লেনতে 35 দিনলৈ আপুনি 200 মিনিট ফোন কৰাৰ সুবিধা লাভ কৰিব 118টকাৰ ৰিচাৰ্জ যদি আপুনি বিএসএনএলত কৰে তেন্তে আনলিমিটেড ভইচ কলৰ সৈতে 10 GB ডাটাৰ সুবিধা লাভ কৰিব খুব বাম্পাৰ অফাৰ বুলি ক'ব লাগিব বিএসএনএলে আগবঢ়াইছে গ্ৰাহকৰ বাবে 153টকা যদি আপুনি প্লেন ভৰাই তেন্তে আপুনি আনলিমিটেড ভইচ কলৰ সুবিধা লাভ কৰিব ইয়াৰ উপৰি 26 GB ডাটাৰ সুবিধা আপুনি লাভ কৰিব 199টকা যদি আপুনি ৰিচাৰ্জ কৰে তেন্তে 199টকাত আপুনি 2 GB ডাটা পাব প্ৰতিদিনে 2 GB ডাটা দৈনিক 2 GB ডাটা ইয়াৰ উপৰি 30 দিনৰ ভেলিডিটি আপুনি লাভ কৰিব আপুনি যদি 249টকাৰ প্লেনটো ভৰাই তেন্তে আনলিমিটেড কল পাব ইয়াৰ লগতে 45 দিনৰ ভেলিডিটি লাভ কৰিব 249টকাতে আৰু যদি আপুনি 347টকা ভৰাই তেন্তে আপুনি লাভ কৰিব আনলিমিটেড ভইচ কলৰ সৈতে প্ৰতিদিনে 2 GB ডাটা 54 দিনলৈ ভেলিডিটি আপুনি লাভ কৰিব আপুনি যদি 599টকাৰ প্লেন ভৰাই তেন্তে আনলিমিটেড ভইচ কলৰ সৈতে প্ৰতিদিনে 3 GB ডাটা 84 দিনৰ ভেলিডিটি আপুনি লাভ কৰিব 666টকাৰ প্লেনত আনলিমিটেড ভইচ কলৰ সৈতে প্ৰতিদিনে 2 GB ডাটা 105 দিনৰ ভেলিডিটি আপুনি লাভ কৰিব আপুনি যদি 669টকাৰ প্লেন ভৰাই তেন্তে আনলিমিটেড ভইচ কলৰ সৈতে 130 দিনৰ ভেলিডিটি লাভ কৰিব
997 প্লেনৰ সৈতে আনলিমিটেড ভয়েস কল প্ৰতিদিনে 2GB ডাটা সহ 160 দিনৰ ভেলিডিটি আপুনি লাভ কৰিব যদি 1499 টকা ভৰাই তেন্তে এই প্লেনত আছে আকৌ বাম্পাৰ অফাৰ আনলিমিটেড ভয়েস কলৰ সৈতে আছে 24GB ডাটা আৰু 337 দিনৰ ভেলিডিটি আছে 1999 টকাৰ প্লেনত আছে আনলিমিটেড ভয়েস কলৰ সৈতে 100GB ডাটা 365 দিনৰ ভেলিডিটি আছে গতিকে খুব ভাল অফাৰ আগবঢ়াইছে বাম্পার অফার বলে কব লাগবে জিও ভোডাফোন এয়ারটেলর মূল্য বৃদ্ধির পিছতে এটা লাখ লাখ গ্রাহক হয় নিজের নম্বর টু ক্রট করেছে বিএসএনএল যেহেতু বিএসএনএল যথেষ্ট সুবিধা আগবাইছে 15টা কই প্লেনর অফার আগবাইছে শীঘ্রে 4G সেবা উপলব্ধ হব দুর্গা পূজার পরে উপলব্ধ হব বলে জানাইছে গতি বিএসএনএল গ্রাহক সকলের ভাল খবর আহি পড়েছে যে সময়ত জিও এয়ারটেলর রিচার্জ বৃদ্ধির হাহাকার লেগেছে সাধারণ জনতার আর সেই সময়ত বিএসএনএল ইটির বছর কিন্তু অফার আগবাইছে 15টা কই ইতিমধ্যে প্লেনত অফার আগবাইছে অতি ন্যূনতম ধন আপুনি খরচ করে রিচার্জ করব পারিব 100 টকাৰ পৰাই আপুনি রিচার্জ করব পারিব বিএসএনএলত গতিকে বিএসএনএলে আপোনাৰ বাবে ইয়া বিশেষ সুবিধা আগবাইছে আপুনিও এতিয়াও যদি আপোনাৰ নম্বৰ পোর্ট করুন বুলি ভাবিছে বিএসএনএললৈ তেন্তে শীঘ্রে করব পারিব এটা মেসেজ দিয়ক আৰু আপোনাৰ নম্বৰ পোর্ট করব পারিব বিএসএনএললৈ কেৱল ইয়া বিএসএনএলে আগবাইছে বম্পাৰ অফাৰ যি সময়ত মাধমাৰ সুধাইছে সাধাৰণ জনতাক রিচার্জ বৃদ্ধিয়ে রিচার্জৰ মূল্য বৃদ্ধিয়ে জিও এয়ারটেলৰ মূল্য বৃদ্ধিৰ সময়ত হাহাকার লাগিছে সাধারণ জনতার মাজত আর সেই সময়তে এতিয়া বিএসএনএলে আগবাইছে বিশেষ সুবিধা ভাল অফার বাম্পার অফারের সুবিধা আগবাইছে 15টা কই প্লেনত অফার দিছে বিএসএনএলে গতিকে আপনি যদি এই সুযোগ লব বিচাৰিছে বা সুবিধা লব বিচাৰিছে তেন্তে আপনিও আপনার নাম্বার পোর্ট করব পাৰিব বিএসএনএললৈ আপনার নাম্বার অতি শীঘ্রে পোর্ট করব পাৰিব আর অতি সহজে করব পাৰিব বিএসএনএললৈ কনভার্ট আপনার নাম্বার কেবল এটা এসএমএস করক আর এসএমএস করার পিছতে আপনার নাম্বার কনভার্ট হয়ে পড়ব বিএসএনএললৈ আর আপনি লাভ করব পাৰিব এই সুবিধা যেহেতু যথেষ্ট সুবিধা আগবাইছে 15টা কই প্লেনত অফার দিছে আপনার আর ইয়ারোপরি 25,000 টাওয়ার বহুয়া হয়েছে সমগ্র দেশতে বিএসএনএলর 25,000 টাওয়ার বহুয়া হয়েছে সাধারণতে বিএসএনএল বলে কলে একাংশ লোকের মনলে আছে নেটওয়ার্কের অসুবিধা হব নেটওয়ার্ক পাওয়া নেটওয়ার্ক নাপাব বা নেটওয়ার্কের সমস্যা ভুগিবলগা হব বলে যথেষ্ট সংখ্যক লোকলৈ সেই লোকের মনলে সেই প্রশ্ন আছে কিন্তু আপনি ইয়ারপরা সেই চিন্তা করব নালাগে বা সেই সমস্যাত পড়ব নালাগে নেটওয়ার্কের কিয়নো নেটওয়ার্কের সুবিধা আপনি লাভ করব ইতিমধ্যে 25,000 বিএসএনএলর টাওয়ার বহুয়া হয়েছে সমগ্র দেশতে গতি ভাল নেটওয়ার্ক পাব নেটওয়ার্কের সুবিধাও আপনি লাভ করব আর এই অফার সমূহ যদি আপনি লাভ করব বিচারিছে বিএসএনএলর 107 টকার আছে আপনার অফার গতি 107 টকার প্লেনের পর আরম্ভ হয়েছে গতি আপনি লাভ করব অতি ন্যূনতম দামতে আপনার রিচার্জ করব যদি আপনি ভাবিছে পোর্ট করবলে আপনার নাম্বারটা বিএসএনএললৈ কেবল একটা মেসেজ দিয়ক আর শীঘ্রে আপনার নাম্বার পোর্ট হব বিএসএনএললৈ অর্থাৎ কনভার্ট হব অতি সহজে বিএসএনএললৈ আপনার নাম্বারটা গতি যে সময় জিও বা এয়ারটেলে রিচার্জ বৃদ্ধি করে মাধমার সুধাইছে সাধারণ জনতা সেই সময়তে কিন্তু বিএসএনএলে আগবাইছে বাম্পার অফার সাধারণ জনতালৈ।